পুনৰ সংঘটিত হৈছে এটা ভয়াবহ ঘটনা। এই ভয়ংকৰ পথ দুৰ্ঘটনাত প্ৰাণ গ'ল শ্ৰীমন্ত শংকৰদেৱ সংঘৰ গোলাঘাট জিলা শাখাৰ কাৰ্যালয় সম্পাদক বিপ্লৱ বৰাৰ। জানিব পৰা মতে, এখন বাইকেৰে গৈ থকাৰ সময়তে বিপৰীত দিশৰ পৰা অহা এখন ৱেগনৰ বাহনে প্ৰচণ্ড জোৰে খুন্দা মাৰে তেওঁক। দুৰ্ঘটনাত পথৰ পৰা উফৰি পৰি গুৰুতৰভাৱে আহত হয় লোকজন। লগে লগে স্থানীয় লোকে তেওঁক উদ্ধাৰ কৰি গোলাঘাট অসামৰিক চিকিৎসালয়লৈ লৈ যায় যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰে। উল্লেখ্য যে পৰিয়ালৰ একমাত্ৰ সন্তান আছিল বিপ্লৱ বৰা। যুৱকজনৰ মৃত্যুত গভীৰ শোকৰ ছাঁ পৰিছে সমগ্ৰ অঞ্চলটোতে। আমাৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকৰ ওচৰত এটাই অনুৰোধ, যাতে গাড়ী মটৰ চলাওঁতে আপুনি অকণমান হ'লেও সাৱধান হওক, আৰু লগতে এই ভিডিঅ'টিৰ জৰিয়তে বিপ্লৱ বৰাৰ আত্মাই যাতে চিৰশান্তি লাভ কৰে তাকেই কামনা কৰিলোঁ। ধন্যবাদ।